ভুল আঁতৰাই সত্যক প্ৰতিষ্ঠা কৰাটোৱেই শিক্ষাৰ মূল লক্ষ্য। সক্ৰেটিছ, এজন বিশ্বাসী বন্ধু হৈছে জীৱনৰ মহৌষধ, হীৰক কুৰাল। জগতত জীয়াই থাকিবলৈ প্ৰেম আৰু সাহসৰ অতি প্ৰয়োজন। আব্ৰাহাম লিংকন, শিক্ষাই জ্ঞান, জ্ঞানেই শক্তি। সক্ৰেটিছ, সকলো কথাতে সাধুতা বজাই ৰাখিব লাগে। হজৰত মহম্মদ, শিশুৰ সৰলতা হেৰুৱাই নেপেলোৱাজনেই প্ৰকৃত মহাত্মা। মেনচিয়াছ, আদৰ্শহীন মানুহ ঘূৰি পথা নোহোৱা নাৱৰ দৰে। মহাত্মা গান্ধী, ভুলে কেতিয়াবা গৌৰৱোজ্জ্বল ভৱিষ্যতক বিনাশ কৰে। জৱাহৰলাল নেহৰু, কাম কৰিবলৈ মানুহৰ জন্ম হৈছে, যি মানুহে কাম নকৰে তেওঁ মানুহেই নহয়। জোচেফ কনৰাড, হীৰুৰ দৰে জীয়াই থকাতকৈ বীৰৰ দৰে মৃত্যুবৰণ কৰাই শ্ৰেষ্ঠ। মহাত্মা গান্ধী।